বন্ধুতৰ আপুনি চাই আছে ডিৱাই 365 ডিজিটেল জম্মু কাশ্মীৰ বিধানসভাৰ আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন চূড়ান্ত পৰ্যায়ৰ ভোটদানত 40 বিধানসভা সমষ্টিত এটা ভোট গ্ৰহণ জম্মু কাশ্মীৰৰ 7 জিলাত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোট গ্ৰহণ আৰু 39.18 লাখ ভোটাৰে ভাগ্য নিৰূপণ কৰিব 415 গৰাকী প্ৰাৰ্থীৰ মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো জম্মু কাশ্মীৰ বিধানসভাৰ আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু সুৰান্ত পৰ্যায়ৰ ভোটদানত 40 বিধানসভা সমষ্টিত ভোট গ্ৰহণ জম্মু কাশ্মীৰৰ 7 জিলাত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰু 39.18 লাখ ভোটাৰে ভাগ্য নিৰূপণ কৰিব 415 গৰাকী প্ৰাৰ্থী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভোটাৰক ভোটদান কৰিবলৈ জনাইছে আহ্বান গণতন্ত্ৰৰ উৎসৱ সফল কৰিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে আৰু জম্মুৰ 24টা আৰু কাশ্মীৰৰ 16টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীত 5000 ভোটগ্ৰহণ কেন্দ্ৰত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু 18 ছেপ্টেম্বৰত প্ৰথম পৰ্যায়ত 61% ভোটদানৰ হাৰ আনহাতে 25 ছেপ্টেম্বৰত দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ হাৰ আছিল 57.3%। জম্মু কাশ্মীৰ বিধানসভাৰ আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু চূড়ান্ত পৰ্যায়ৰ ভোটদানত 40 বিধানসভা সমষ্টিত ভোটগ্ৰহণ জম্মু কাশ্মীৰৰ 7 জিলাত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ 39.18 লাখ ভোটাৰে ভাগ্য নিৰূপণ কৰিব 415 গৰাকী প্ৰাৰ্থী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভোটাৰক ভোটদান কৰিবলৈ জনাইছে আহ্বান গণতন্ত্ৰৰ উৎসৱ সফল কৰিবলৈ আহ্বান জনাইছে এতিয়া প্ৰধানমন্ত্ৰী গৰাকীয়ে জম্মুৰ 24টা আৰু কাশ্মীৰৰ 16টা বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ কটকটীয়া নিৰাপত্তা বেষ্টনীত 5000 ভোটগ্ৰহণ কেন্দ্ৰত চলিছে ভোটগ্ৰহণ 18 ছেপ্টেম্বৰৰ প্ৰথম পৰ্যায়ত 61% ভোটদানৰ হাৰ 25 ছেপ্টেম্বৰত দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ হাৰ আছিল 57.3%। জম্মু কাশ্মীৰ বিধানসভাৰ আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু যত দেখিবলৈ পোৱা গৈছে চূড়ান্ত পৰ্যায়ৰ ভোটদানত 40 বিধানসভা সমষ্টিত ভোটগ্ৰহণ জম্মু কাশ্মীৰৰ 7 জিলাত পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হয় 39.18 লাখ ভোটাৰে ভাগ্য নিৰূপণ কৰিব 415 গৰাকীকৈ প্ৰাৰ্থীৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভোটাৰক ভোটদান কৰিবলৈ আহ্বান জনাইছে লগতে গণতন্ত্ৰৰ এই উৎসৱ সফল কৰিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে জম্মুৰ 24টা আৰু কাশ্মীৰৰ 16টা বিধানসভা সমষ্টিত এতিয়া আৰম্ভ হৈছে ভোটগ্ৰহণ আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীত 5000 ভোটগ্ৰহণ কেন্দ্ৰত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া 18 ছেপ্টেম্বৰত প্ৰথম পৰ্যায়ত 61% ভোটদানৰ হাৰ 25 ছেপ্টেম্বৰত দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ হাৰ আছিল 57.3%। জম্মু কাশ্মীৰ বিধানসভাৰ যিহেতু আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু দেখিবলৈ পোৱা গৈছে পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু দেখিবলৈ পাইছে সকলোৱে ভোট দিবলৈ বুলি ওলাই আহিছে আজি ভাগ্য নিৰ্ণয় হ'ব 415 গৰাকী প্ৰাৰ্থীৰ 39.18 লাখ ভোটাৰে ভাগ্য নিৰূপণ কৰিব এই প্ৰাৰ্থীকেইগৰাকীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভোটাৰক ভোটদান কৰিবলৈ জনাইছে আহ্বান গণতন্ত্ৰৰ উৎসৱ সফল কৰিবলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে সকলোকে আহ্বান জনাইছে আৰু ইয়াৰ প্ৰত্যেককে আপোনালোকক দেখুৱাই আছো দৃশ্যাংশ সকলোৱে আচলতে ভোট দিবলৈ বুলি ওলাই আহিছে ভাগ্য নিৰূপণ কৰিবলৈ বুলি ওলাই আহিছে চূড়ান্ত পৰ্যায়ৰ ভোটদানত 40 বিধানসভা সমষ্টিত ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া জম্মু কাশ্মীৰৰ 7 জিলাত এই ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে বুলি জানিব পৰা যায় জম্মুৰ 24টা আৰু কাশ্মীৰৰ 16টা বিধানসভা সমষ্টিত এতিয়া ভোটগ্ৰহণ কটকটীয়া নিৰাপত্তা বেষ্টনীত 5000 ভোট কেন্দ্ৰত চলিছে ভোটগ্ৰহণ আৰু 18 ছেপ্টেম্বৰত প্ৰথম পৰ্যায়ত আৰু 61% ভোটদানৰ হাৰ আছিল 25 ছেপ্টেম্বৰত দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ হাৰ আছিল 57.3% আৰু আজি তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু দেখিবলৈ পোৱা গৈছে সকলো ওলাই আহিছে জনতা ওলাই আহিছে পুৱা 7 বজাৰ পৰা যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু সকলোৱে আচলতে 415 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিবলৈ বুলি এতিয়া ওলাই অহা পৰিলক্ষিত হয় আপনি কাছে আসুন।